অহা নৱেম্বৰৰ 25 তাৰিখে দিহানামক প্ৰতিষ্ঠা কৰা দিহানামক বিশ্ব দৰবাৰে লৈ নিয়া লক্ষ্যে এই অনুষ্ঠানটি প্ৰতিষ্ঠা কৰিছিলোঁ আৰু সেই প্ৰতিষ্ঠাৰ লক্ষ্যত আগত ৰাখিয়েই নৱেম্বৰ 25 তাৰিখে আমি দিহানামক অভিলেখ সৃষ্টি কৰা যি কাৰ্যসূচী লৈছোঁ এই কাৰ্যসূচী অনুযায়ী আমি অসমৰ ঢুকুৰীয়া পৰা শদিয়ালৈ বিভিন্ন জিলাত আমি 5000 দিহানাম দল প্ৰতিটো দলত 12জনকৈ শিল্পী সংযোগ কৰি 60000 শিল্পীয়ে একগোট কৰি এটি মহান দিহানামক বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰাৰ লক্ষ্য লৈ আমি প্ৰথম কাৰ্যসূচী আমি পঞ্জীয়ন কৰা পঞ্জীয়নৰ লগতে আমি প্ৰস্তুতি কিছু আমাৰ আগন্তুক হ'বলগীয়া যিটো প্ৰগ্ৰেমৰ কাৰ্যসূচীসমূহ পৰিচালনা কৰি আছোঁ এতিয়া সদ্যহতে আমাৰ প্ৰায় 4500 কিমানটা দল আমাৰ ৰেজিষ্ট্ৰেশ্যন হৈছে প্ৰায় 50300 কিমানটা দল বৰ্তমান ৰেজিষ্ট্ৰেশ্যন হ'ল আৰু আমি যিভাগ নাম আমি বিশ্ব দৰবাৰলৈ নিয়া প্ৰয়াস কৰি নামভাগ আমি বৰ্তমান ফিল্ডত ৰাইজক মুখস্থৰ কাৰণে প্ৰেক্টিছৰ কাৰণে এৰি দিছোঁ সেই নামভাগক আমি ৰাইজৰ মাজত প্ৰথম দ্বিতীয় ষ্টেপ আৰু তৃতীয় ষ্টেপটো এতিয়া আমাৰ অহা অক্টোবৰৰ 7 তাৰিখে সদৌ অসম শংকৰ মাধৱ সাংস্কৃতিক দিহানাম সমিতিৰ বিশ্ব অভিলেখৰ লগত সংগতি ৰাখি শ্ৰী শ্ৰী মন্দাগৱত ভাগৱত সমন্বয় সজাগতা শোভাযাত্ৰাৰে অসমৰ সকলো ৰাইজক এই দিহানামৰ লগত সংগতি ৰাখি বিশ্ব দৰবাৰলৈ যি কাৰ্যসূচী লৈছোঁ ৰাইজৰ সহায় সহযোগ বিচৰাৰ উদ্দেশ্যে সমন্বয়ৰ কাৰণে এই কাৰ্যসূচী আমাৰ নৱেম্বৰ অক্টোবৰৰ 7 তাৰিখৰ পৰা প্ৰস্তুতি আৰম্ভ হ'ব আৰু ইখন জিলাৰ পৰা সিখন জিলা সিখন জিলাৰ ৰাইজে আমাক যিসকলে পঞ্জীয়ন কৰিছে সেইসকলে আমাক গোটেই অসমত আমি প্ৰায় 15 দিন টাৰ্গেট লৈছোঁ আমাৰ এই অনুষ্ঠানটো প্ৰস্তুতিৰ সম্বৰণ কৰিবৰ কাৰণে লগতে দিহানামক একেলগে 60000 শিল্পী হ'ব 5000 দিহানাম দল প্ৰতিটো দলত 12 গৰাকীকে 5 বাং 60000 শিল্পী